জাজিম খৰ আবেদীৰ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। মোৰ লগত আছে অসমৰ এজন বিশেষ বাদ্য সংগত বিশেষজ্ঞ বুলি ক'লেও বেয়া নহ'ব, সৌসিন্দা দেখা কণমানি পৰশমনি আজি গৈ পেলাই এটা বৰ ডাঙৰ লম্বা লম্বা মানুহ হ'ল, দেখিলেই ভয় লাগে। গতিকে সেই ল'ৰাটোক মই পৰশমনি বুলিয়ে কৈছোঁ, ভাইটি বুলিয়ে কৈছোঁ। ভাইটিক তোমাক মই স্বাগতম জনাইছোঁ। প্ৰথম কথা হ'ল কি, তুমি কেতিয়াৰ পৰা এই বাদ্যযন্ত্ৰ সংগত কৰিবলৈ ল'লা? প্ৰায় 3.5 বছৰ 4 বছৰ বয়সমানৰ পৰাই বৰগীতৰ লগত জড়িত হৈছিলোঁ। তেতিয়াই বৰগীত গাওঁতে খোল বজাবলগীয়া হয় নিজে, আৰু তেতিয়াৰ পৰাই এনেকৈ ছিংগিঙতকৈ মোৰ মানে বাদ্যযন্ত্ৰৰ প্ৰতি আকৰ্ষণটো বেছি বাঢ়ি গ'ল, আৰু তেতিয়াৰ পৰা বাদ্যযন্ত্ৰতে মানে মই গুৰুত্ব দি আহিছিলোঁ। মইতো তোমাক দেখিছিলোঁ যে চাইকেলত তুমি কেতিয়াবা গীটাৰ লৈ যোৱা, বা কেতিয়াবা তোমাৰ হাৰমনিয়ামো মই তোমাক কেৰিয়াত বান্ধি লৈ যোৱা দেখিছিলোঁ। সেইদিনা দেখা সেই পৰশমনি আজি ইমান এজন ডাঙৰ হ'ল, অসমৰ বিখ্যাত মানে সংগীতজ্ঞ বুলি ক'লেও বেয়া নহ'ব। কাৰণ তুমি কীবোৰ্ড বজোৱা, ড্ৰাম বজোৱা, তাবলা বজোৱা, হাৰমনিয়াম বজোৱা, প্ৰত্যেকটো ক্ষেত্ৰতে তোমাৰ যিটো মই স্মাৰ্টনেছ দেখিছোঁ, গতিকে সেইটোক মই আমি সঁচাকৈ টিয়কবাসী হিচাপে, টিয়কৰ এজন যুৱক হিচাপে মই তোমাক নমস্কাৰ জনাইছোঁ। কাৰণ আমি টিয়কত তেনেকুৱা এজন বিশেষ ব্যক্তি দেখা নাই যিজন সকলো বাদ্যযন্ত্ৰতে পাৰ্গত। গতিকে আৰু এটা কথা গম পাইছোঁ, তোমাকতো প্ৰায় দেখা পাওঁ গুৱাহাটীৰ প্ৰায়বিলাক অনুষ্ঠানতে দেখা পাওঁ, কিন্তু তোমাৰ সেই লকডাউনে তোমাক বিশেষভাৱে প্ৰভাৱিত কৰিলে নেকি? হয় হয়, লকডাউনৰ পৰাই মানে মোৰ জীৱনটো মোটামুটি সলনি হোৱাৰ নিচিনা। গুৱাহাটীতে আগতে প্ৰায় 16 বছৰ থাকিলোঁ। গুৱাহাটীত লাইভ প্ৰগ্ৰামবিলাক কৰি বিভিন্ন বাদ্যযন্ত্ৰী, বিভিন্ন সংগীত, অসমৰ প্ৰায় সকলো সংগীত শিল্পীৰ লগতে মই বাদ্য সংগত কৰিছোঁ। ঘপককৈ মানে লকডাউনটো হোৱাৰ পৰাই বস্তুটো যেতিয়া বন্ধ হৈ গ'ল, মানে আমি গম পাইছোঁ যে সেই মহামাৰী লকডাউনে হয়তো তোমাকেই নহয় অসমৰ বহুত শিল্পীকো অৱস্থা ইয়াৰ এটা দিশলৈ লৈ গুচি গ'ল। বাৰু যে কি নহওক, এতিয়া তুমি যিহেতু গম পাইছোঁ তুমি এখন সুৰমা মিউজিকেল চেণ্টাৰ বুলি এখন খুলি আছা, তোমাৰ ইয়াত কিমান ষ্টুডেণ্টে তোমাৰ শিক্ষা গ্ৰহণ কৰি আছে? এতিয়া মোৰ ষ্টুডেণ্ট প্ৰায় 35-30 জনমান আছে, 35-40 জনমান আছে ষ্টুডেণ্ট, বিভিন্ন কণ্ঠ সংগীতৰ হওক বা বাদ্যযন্ত্ৰৰ, কীবোৰ্ডৰ হওক বা গীটাৰৰ হওক, ড্ৰামৰ হওক, পেডৰ হওক, এনেকৈ 30-40 জনমান আছে ষ্টুডেণ্ট। তাৰপৰা তাৰ বদলিও মোৰ ৰেকৰ্ডিঙৰ ব্যৱস্থাও যিহেতু ঘৰত আছে, লাহেকৈ ষ্টুডিঅ' নিচিনাকৈ কাম আৰম্ভ কৰিবলৈ লৈছোঁ, 2-4টা গান উলিয়াইছোঁ। হয় হয়, আমি এইটো দেখিছোঁ যে আপোনাৰ মানে তোমাৰ যিটো ষ্টুডিঅ'ত মই দেখিছোঁ, এতিয়ালৈকে তুমি হয়তো বহুত গান চাগে ৰেকৰ্ডিং কৰিছা, এইটো গোটেই যিটো এৰেঞ্জমেণ্ট কৰিছা তোমাৰ নিজৰ খৰচত কৰিছা নে কাৰোবাৰ পৰা সহায় সম্পূৰ্ণ মোৰ নিজাববীয়া খৰচত কৰিছোঁ? মানে এইটোৱে আমি ভাবিছোঁ যে টিয়কত হয়তো এইটোৱে হ'ব একমাত্ৰ ষ্টুডিঅ'ৰ যিটো ষ্টুডিঅ'ত হয়তো পৰশমনি হাজৰিকাইহে গোটেই সংগীতৰ গোটেই বস্তুখিনি ইয়াত মানে ৰখাইছে। আৰু আমি টিয়কবাসী তথা অসমবাসীক আমি এইটো জনাব বিচাৰিছোঁ যে আপোনালোকৰ যদি কোনোবা ছাত্ৰ ছাত্ৰী আছে বা কোনোবা যদি ভাবিছে কিবা গান ৰেকৰ্ডিং কৰিম বুলি ভাবিছে, এই পৰশমনি ওচৰলৈ আহক। আমি যিটো পেটুৱা বুলি কওঁ, পেটুৱা গাই বুলি ক'লেও বেয়া নহ'ব, হয়তো দৰ্শকসকলে এইটো ভাবিব যে এই মানুহজনে যিজন এজন বৰ ডাঙৰ ল'ৰা বুলি ক'ব, কিন্তু একচুৱেলি ইমান ডাঙৰ ল'ৰা নহয়, আমি হয়তো কোচত লোৱা যেনে আমাৰ মনত পৰিছে। বাৰু ঠিকে আছে, আমি তোমাৰ এই সংগীতৰ জয়যাত্ৰা অব্যাহত ৰখক, আমাৰ ফালৰ পৰা তোমাক আমি আশীৰ্বাদ দিছোঁ, আৰু আমি টিয়কবাসী হিচাপে আমি গৌৰৱ কৰিছোঁ তোমাক। বাৰু যুৱ প্ৰজন্মৰ এজন তুমি বাদ্য সংগতকাৰী হিচাপে এতিয়া তোমাক টিয়কবাসী ৰাইজে কেনেকুৱা ধৰণৰ তোমাক সহায় সাৰথি কৰিছে? আৰু টিয়কৰ প্ৰায়খিনি মানুহে মোকতো আগৰ পৰা চিনি পায়েই সংগীতত লাগি আছে বুলি। তাৰোপৰি নতুন চাম এতিয়া যিসকল উঠি আহিছে তেওঁলোকে নতুনকৈ মোক চিনি পাবলৈ লৈছে যে সংগীতৰ লগতে জড়িত পুৰণা মানুহ বুলি, গতিকে মই ধনাত্মক সঁহাৰি সকলোৰে পৰা পাইছোঁ। মানে মই তোমাক দেখিছিলোঁ যে লকডাউনৰ সময়ত তুমি হয়তো শাক পাচলিও তুমি বিক্ৰী কৰিছিলা বা ফিচাৰীটো তোমাক মই ফিচাৰীটো কাম কৰা দেখিছিলোঁ, তেতিয়া আমাৰ এনে অনুভৱ হৈছিল যে সঁচাকৈ শিল্পীসকল আমাৰ মাজৰ পৰা একেবাৰে নোহোৱা হৈ যাব নেকি, যে এনেকুৱা এটা যিটো আৰ্থিক সমস্যাত ভুগিছিলে তেনেকুৱা আমাৰ এটা শংকা উদয় হৈছিল, কিন্তু সেই শংকাৰ পৰা তুমি এতিয়া সম্পূৰ্ণ মুক্ত নে? বাৰু প্ৰায় 80% মুক্ত হ'লেও সেই 20% এতিয়াও মানে শংকা এটা মনত আছে, মানে সংকটত তুমি এতিয়াও ভুগি আছা। বাৰু যিয়ে নহওক, এইটো আমি অসমবাসী ৰাইজক আমি অনুৰোধ জনাম যে আপোনালোকে পৰশমনিক যদি এদিন যদি আমি শিৱসাগৰ দেখোঁ, সৈন্যখন দেখিম, গুৱাহাটীত সৈন্যখন দেখিম, বঙাইগাঁও যিজন একদম অত্যন্ত ব্যস্ত বাদ্য সংগতকাৰী এজন যুৱক, সেই যুৱকজনক আমি আমাৰ ফালৰ পৰা আমি শতকোটি প্ৰণাম জনাইছোঁ, যাতে সেই আগৰ পৰশমনি আকৌ উজ্বলি উঠক, অসম তথা ভাৰতবৰ্ষ তথা বিশ্বত এই পৰশমনিৰ নাম উজ্জ্বলি উঠক, তাকে আমি কামনা কৰিছোঁ। আমি আমাৰ ফালৰ পৰা আমি
জাজিমুখৰ আবেলি ইউটিউব চেনেলৰ পৰা আমি আপোনাক শেষত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি যিমান পাৰোঁ আমি আপোনাৰ হৈ আমি প্ৰচাৰ চলাম বুলি আমাৰ এই ইউটিউব চেনেলৰ যোগেদি আমি আপোনাক অৱগত কৰিছোঁ। ধন্যবাদ চেনেলটোলৈ মই ধন্যবাদ জনালোঁ আৰু আপোনালোকক ধন্যবাদ থাকিল। শেষত দৰ্শকলৈও নমস্কাৰ জনাইছোঁ। ধন্যবাদ।